নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো অন্যটা ভিডিঅ'লৈ আপুনি বাৰু কেতিয়াবা মিছা কথা কয় নেকি যদি নকয় ক'বলৈ চেষ্টা কৰিব কথা আছে ভিডিঅ'টো শেষলৈকে আপুনি চাওক কিয় মিছা কথা ক'বলৈ মই কৈছো এতিয়া প্ৰথম কথালৈ আহো মই আপুনি যেতিয়া এটা ইউটিউবত ভিডিঅ' পাবলিশ কৰে ভিডিঅ'টো আপুনি ইউটিউবৰ কাৰণে বনায় তেতিয়া আপুনি কি কৰে এটা টপিকৰ ওপৰত বনালে ভিডিঅ'টো সাপোজ ধৰি ললো মই কিবা এটা বিষয় ধৰক বিষয়টো বাছি ললো মই ধৰক ইউটিউব টিপছ মই যেটো টিপছ দি থাকো এটো এই বিষয়টো বাছি ললো এটা হৈছে কি কিছুমান বস্তুত হয় কি এই ইউটিউব টিপছ বহুতৰ দৰকাৰ নহয় চাবলে কাৰণ তেওঁলোকে এজ এ ভিউৱাৰ্স হিচাপেহে আমাৰ চেনেলটো চাই বা আহে আৰু যেতিয়া মই ইউটিউব টিপছ দিও তেওঁলোকৰ ভাল নালাগে এ বুজি নাপাব কি ইউটিউব টিপছ দিছে এনেকুৱা ধৰণকে তেওঁলোকে মনটোত ভাবি ক্লিক কৰি উলাই গুছি গল বেক হৈ উলাই গুছি গল কিন্তু তেওঁ হুমাইছিলে থাম্বনেলখন দেখি নহয়নে থাম্বনেলখন দেখিয়ে জেনেৰেলি আপুনি মই হুমাও এটা ভিডিঅ'ত এটা প্ৰথম কথা হ'ল আমাৰ থাম্বনেলখন দেখি যদি আমি হুমাও থাম্বনেলৰ গুৰুত্বটো বহুত বেছি এতিয়া এজন মানুহক আমি ভিডিঅ'টোত আনিব লাগে আমাৰ ক্ৰিয়েটৰ সকলৰ এটো এটা মানে উদ্দেশ্যই হয় আমি কেনেকে এজন ভিউৱাৰ্সক আমি আমাৰ চেনেলত আমাৰ ভিডিঅ'ত কেনেকে আনিব পাৰো তেওঁ ভাল লাগিলে সাবস্ক্ৰাইব কৰি থৈ যাব আৰু ভাল নালাগিলে তেওঁ সাবস্ক্ৰাইব কৰি থৈ না যায় আৰু যদি ভাল লাগে তেওঁ গোটেই ভিডিঅ'টো চাব আৰু ভাল নালাগিলে তেওঁ আমাৰ গোটেই ভিডিঅ'টো না চাই 30 সেকেন্ডত ওলাই গুছি যাব বা এনেকুৱা কিবা এটা সেকেন্ডত ওলাই গুছি যাব গতিকে কিন্তু অনাটো বহুত আৱশ্যক এজন নতুন ভিউৱাৰ্সক আৰু তেওঁ ভিউৱাৰ্সজন তেতিয়া আহিব যেতিয়া তেওঁৰ চকুত আমাৰ ভিডিঅ'টো পৰিব ইউটিউবটো যেতিয়া আপুনি মই খুলো তেতিয়া ভিডিঅ'বোৰ আমাৰ চকুত আহি যায় স্ক্ৰল কৰি গৈ থাকো আৰু যিটো থাম্বনেলখন আমাক মানে কি কৰা বুলি ক'ব লাগিব আমি চকু পৰে যে এটোত কি আছে থাম্বনেলখনত কি আছে চাম থাম্বনেলখন কেনেকুৱা হ'ব লাগিব এই কথাটো আপুনি ভাবক থাম্বনেলখন কেনেকুৱা হ'ব লাগিব তেনেহলে থাম্বনেলখন দেখি আমাৰ মনত মানে সেই উৎসুকতাটো আহিব লাগিব ইয়াৰ ভিতৰত চোন বেলেগ কিবা এটা আছে বিচাৰি চাওঁচোন মানে ক্লিক কৰি চাওঁচোন ভিতৰত সোমাই গৈ ক্লিক কৰিলে আপুনি যদি ভিডিঅ'টো ধৰক ফুটবল খেলৰ কথা কৈছে আৰু থাম্বনেলখনত আমি কিবা বেলেগ এটা কথা কৈ থৈছো এটো হৈছে ক্লিকবেট মিছা কথা কোৱা হৈছে ভিডিঅ'টোৰ ভিতৰত ভিডিঅ'টোত আছে ফুটবল খেলৰ কথা আমি ক্লিকবেটটো কৰিছো মিছা কথা অৰ্থাৎ মিছা কথাটো থাম্বনেলত লিখি থৈছো যে ক্ৰিকেট খেলি আমুকৰ হাতখন কেনেকৈ ভাগিলে মানুহে নিশ্চয় চাব এজন প্ৰসিদ্ধ ক্ৰিকেটাৰ যদি ফটোখন দি জপিওৱা ড্ৰাইভ মৰা এটা যদি ফটো এখন দি আমি যদি হাতখন ভগা কিবা এটা বনাই দিও ফটোশ্বপত তেতিয়া মানুহে অবিয়াসলি তাত আহি চাব ওয়াহ কেনেকৈ ভাগিলে এখন হাত ক্ৰিকেট খেলুতে গতিকে এটোৱে হৈছে ক্লিকবেট মিছা কথা কৈ মানুহজনক আমি আমাৰ ভিডিঅ'টোলৈ টানিছো আৰু আমাৰ উদ্দেশ্য হৈছে ভিউৱাৰজনক আমাৰ ভিডিঅ'লৈ টানি অনাটো তেওঁ 30 সেকেন্ড চাইছে গোটেই ভিডিঅ'টো চাইছে বেলেগ কথা যদি ভাল লাগে তো চাব এটোৱে মিছা কথাটো যদি আপুনি মিছা কথা ক'ব জানে পৰাটোতো সকলোৱে পাৰিব মিছা কথা ক'ব কিন্তু মিছা কথাটো ক'ব জানিব লাগিব বুলি মই কৈছো এটো কাৰণে ইউটিউবৰ ভিডিঅ'বোৰত বহুত বেছি মিছা কথা আপুনি ক'ব নোৱাৰে মিছা কথাটো ইমান পৰ্যায়লৈকে ক'ব লাগিব আপোনাৰ টপিকটোৰ ওপৰত অৰ্থাৎ ৰিলেচন থাকিব লাগিব অৰ্থাৎ মই এতিয়া আপোনাক সাইডত দেখাইছো এই ভিডিঅ'টো মই বনাইছিলো পুষ্পা মই আগতেই কৈছিলো সবে থাম্বনেলখন দেখিয়ে গম পাইছে যে পুষ্পা সিনেমাখনৰ কিবা এটা কথা কিন্তু মই কৈছো যে এনেকে দি থাম্বনেলখনত দেখিছে আপোনালোকে সাইডত লাগি আছে দি যে মই আগতেই কৈছিলো কিন্তু আপোনালোকে ভাবিছে যে ওয়াহ মই আগতে কৈছিলো কি আগতে ক'লে পুষ্পা সিনেমাখনৰ লগত কি ৰিলেচন আছে নিশ্চয় বহুতে এই থাম্বনেলখন দেখি ক্লিক কৰিছে আৰু গতিকে ইয়াৰ ভিউজও বহুত বেছি নতুন চেনেল হিচাপে অন্য ভিডিঅ'ৰ তুলনাত বহুত গতিকে এটো হৈছে এটা ক্লিকবেট এটা নিৰ্দিষ্ট পৰিমাণৰ ক্লিকবেট আপুনি মই সকলোৱে কৰিব লাগিব অৰ্থাৎ মিছা কথা কোৱা কথাটোকে ক্লিকবেট বুলি কোৱা হয় থাম্বনেল ক্লিকবেট এই থাম্বনেল ক্লিকবেটটো এনে ধৰণে কৰিব লাগে বহুত বেছিকে মই কৰিবলৈ কোৱা নাই বেছিকে কৰাটো ইউটিউবৰ
পৰিপন্থী মানে এটা বিৰোধী কথা এইটো ইউটিউবে গান নকৰে মিছা কথা কোৱাটো কিন্তু এটা কম পৰিমাণে আমি মিছা কথা ক'ব পাৰোঁ যিটোৰ দ্বাৰা সাসপেন্স ক্ৰিয়েট কৰিব পাৰি কাৰণ এই ভিডিঅ'টোত মই ক্লিকবেট কৰাতকৈ সাসপেন্স ক্ৰিয়েটটো বেছি হ'ল এই থাম্বনেইলখনত যিখন আপোনালোকে চাই আছে এই থাম্বনেইলখনত মই ক্লিকবেট কৰাতকৈ সাসপেন্স ক্ৰিয়েটটো বেছি হ'ল গতিকে ভিউজ আহিলে সাসপেন্স ক্ৰিয়েট কৰাও বেলেগ ক্লিকবেট কৰাও বেলেগ মই সাসপেন্স ক্ৰিয়েটৰ জৰিয়তে ক্লিকবেট কৰিলোঁ মানুহৰ উৎসুকতাটো বঢ়াই দিলোঁ কি আছে ইয়াত চাবলৈ কিন্তু ক্লিকবেট বুলিলে অকণমান মিছা কথা কোৱা হয় ইয়াতো অকণমান কোৱা হৈছে নোহোৱা নহয় কিন্তু মানুহৰ উৎসুকতাটো বাঢ়ি গ'ল এই বস্তুটোকে ক্লিকবেট বুলি কয় আপোনালোকেও ট্ৰাই কৰিব ভিডিঅ'টোৰ ৰিলেটেড কিবা এটা এনেকুৱা কথা আপুনি থাম্বনেইলখনত লিখিব যিটোৰ দ্বাৰা মানুহ আকৰ্ষিত হৈ আপোনাৰ ভিডিঅ'টোত ক্লিক কৰে কাৰণ থাম্বনেইলখন দেখিহে আমি ভিডিঅ'টোত ক্লিক কৰোঁ ভিডিঅ' টাইটেলটো তাৰ পিছত আহে গতিকে আপুনি মিছা কথা ক'বলৈ শিকক মিছা কথাই আপোনাৰ চেনেলটো ওপৰলৈ লৈ যাব আপোনাৰ ভিডিঅ'খিনিত ভিউজ বঢ়াব ৱাচ টাইম বঢ়াব ছাবস্ক্ৰাইবাৰো আনি দিব পাৰে মই সব কথাতে মিছা কথা ক'বলৈ কোৱা নাই জাষ্ট ক্লিকবেটৰ কথা ক'বলৈ গৈহে মই এইখিনি কথা ক'লোঁ যদি মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি ৰাখিব যদি ইনষ্টাগ্ৰামত আপোনালোক আছে তেনেহ'লে মোক ফ'ল' কৰি ৰাখিব ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে তাতো মই বিভিন্ন ধৰণৰ আপডেটবোৰ দি থাকোঁ আৰু ফেচবুক পেজত চাই থকা সকলে তেওঁলোকে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব মোৰ এনে ধৰণৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব